নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল আজি নৱম শ্ৰেণীৰ ইলেক্টিভ জিঅগ্ৰাফিৰ পাঠ ল'বলৈ লৈছোঁ আৰু তোমালোকে ইতিমধ্যে এই ঐচিক ভূগোলৰ প্ৰথম অধ্যায়ৰ পাঠ লাভ কৰিছা দুটা ভিডিঅ' যোগে প্ৰথম অধ্যায়টোৰ পাঠ আগবঢ়াইছোঁ তোমালোকে যিসকলে এতিয়াও চোৱা নাই চাই ল'বা আজি আমি দ্বিতীয় অধ্যায়ৰ পাঠ ল'বলৈ আগবাঢ়িছোঁ এই পাঠটোৰ নাম হৈছে মানৱ ভূগোল দ্বিতীয় অধ্যায় পৃথিৱীৰ মানুহ এতিয়া প্ৰথমে আমি জানি লওঁ আহা মানৱ ভূগোলনো কাক বোলে আমি প্ৰত্যেকেই জানো যে ভূগোলৰ দুটা ভাগ আছে এটা হৈছে প্ৰাকৃতিক ভূগোল আৰু আনটো হৈছে মানৱ ভূগোল প্ৰাকৃতিক ভূগোলত সাধাৰণতে প্ৰাকৃতিক সম্পদ ৰাচি বা প্ৰাকৃতিক পৰিৱেশ নদ নদী পাহাৰ পৰ্বত গছ গছনি ইত্যাদিৰ বিষয়ে অধ্যয়ন কৰা হয় আৰু মানৱ ভূগোলত অধ্যয়ন কৰা হয় এই প্ৰাকৃতিক পৰিৱেশৰ লগত মানুহৰ সম্পৰ্কৰ সম্বন্ধে আমি যদি সাধাৰণতে কওঁ মানৱ ভূগোলনো কি তেতিয়া ক'ব লাগিব প্ৰাকৃতিক পৰিৱেশৰ লগত মানুহৰ যি সম্পৰ্ক এই সম্পৰ্ককে মানৱ ভূগোল বুলি কোৱা হয় এতিয়া প্ৰাকৃতিক পৰিৱেশৰ লগত মানুহৰ সম্পৰ্ক স্থাপন কৰিবলৈ যাওঁতে বিভিন্ন দিশৰ বিষয়ে আমি অধ্যয়ন কৰিবলগীয়া হয় আৰু সেই দিশবোৰেই হৈছে মানৱ ভূগোলৰ বিভিন্ন ধৰণৰ ভাগ সেই ভাগবোৰ হৈছে বসতি ভূগোল য'ত আমি ছেটেলমেণ্ট বা বসবাস এই সম্পৰ্কে আলোচনা কৰোঁ সমাজ ভূগোল ছ'চিয়েল জিঅগ্ৰাফী অৰ্থনৈতিক ভূগোল ইকনমিক জিঅ্ৰাফী সাংস্কৃতিক ভূগোল কালচাৰেল জিঅ্ৰাফী ৰাজনৈতিক ভূগোল পলিটিকেল জিঅ্ৰাফী নগৰীয় ভূগোল আৰ্বান জোগ্ৰাফী জনসংখ্যা ভূগোল পপুলেশ্যন জিঅ্ৰাফী স্বাস্থ্য ভূগোল ঐতিহাসিক ভূগোল আঞ্চলিক উন্নয়ন পৰিকল্পনা ভূগোল এই সকলোবিলাক আমি অধ্যয়ন কৰোঁ ভূগোলৰ মানৱ ভূগোল নামৰ যিটো খণ্ড এই খণ্ডটোত প্ৰাকৃতিক ভূগোলৰ কথা পঢ়োতে আমি যিদৰে পাইছিলোঁ আমাৰ প্ৰকৃতি বৈচিত্ৰপূৰ্ণ সমভূমি মালভূমি পাহাৰ পৰ্বত ইত্যাদিৰে গোটেই প্ৰাকৃতিক পৰিৱেশ বৈচিত্ৰপূৰ্ণ আৰু এই বৈচিত্ৰ্যপূৰ্ণ পৰিৱেশৰ বিষয়ে আমি অধ্যয়ন কৰিব লাগে ঠিক একেদৰে আমি এতিয়া মানৱ ভূগোল আৰু পৃথিৱীৰ মানুহ সম্পৰ্কে অধ্যয়ন কৰিবলৈ যাওঁতেও আমি দেখিবলৈ পাইছোঁ যে আমাৰ সমগ্ৰ পৃথিৱীত বৰ্তমান সাত বিলিয়নতকৈ অধিক মানুহ বাস কৰে আৰু এই মানুহবিলাকৰ দৈহিক গঠন ধৰ্মীয় বা ভাষিক যিবোৰ বিভেদ আচাৰ ব্যৱহাৰ বা মানুহৰ শাৰীৰিক গঠন এই সকলোবিলাক বেলেগ বেলেগ হয় ইয়াৰোপৰি যি মানুহৰ ভিতৰুৱা গুণাগুণ শিক্ষাগত অৰ্হতা বা যিকোনো কামৰ প্ৰতি দক্ষতা এইবোৰো বেলেগ বেলেগ হয় এই সকলোবিলাক সম্পৰ্কে আমি এই অধ্যায়তে আলোচনা কৰিম এতিয়া আমি জানি লওঁ আহা পৃথিৱীৰ প্ৰধান মানৱ গোষ্ঠীসমূহ সম্পৰ্কে মানৱ গোষ্ঠী বুলি কওঁতে আমি মানুহনো কি এই সম্পৰ্কে এক ধাৰণা লাভ কৰি ল'ব লাগিব মানুহৰ বৈজ্ঞানিক নাম হৈছে হোম'চেপিয়েঞ্চ যিটো তোমালোকৰ কিতাপত দিয়া হৈ আছে আৰু পৰীক্ষাত কেতিয়াবা এক নম্বৰীয়া প্ৰশ্ন আহে গতিকে এই কথাটো মনত ৰাখিবা এতিয়া পৃথিৱীত সকলোবোৰ দেশ সকলোবোৰ মহাদেশতে মানুহ আছে আৰু এই মানুহ কিন্তু একে নহয় যদিও প্ৰতিজন মানুহৰে দুখন হাত দুখন ভৰি দুটা চকু এইবোৰ যদিও একেই কিন্তু ছালৰ ৰং বা চুলি ধৰণ নাক মুখ ইত্যাদি গঠনৰ কিন্তু পাৰ্থক্য দেখা যায় এনেধৰণে দেশ অনুযায়ী বা জলবায়ু অনুযায়ী মানুহৰ যি আকৃতিগত পাৰ্থক্য থাকে এই পাৰ্থক্য অনুযায়ী মানৱ জাতিক মুঠতে তিনিটা ভাগত ভাগ কৰা হৈছে আৰু সেই ভাগকেইটা হৈছে কোকেশীয় নিগ্ৰৈত আৰু মংগোলীয় মানৱ জাতিৰ বিভিন্ন ভাগসমূহ জনাৰ আগেয়ে মানুহনো পৃথিৱীলৈ কেতিয়া আহিল সেই সম্পৰ্কে আমি জানি লওঁ আহা মানুহৰ আদিকাল বা প্ৰথমে কেতিয়া মানুহ পৃথিৱীলৈ আহিল এই সম্পৰ্কে সাধাৰণতে অধ্যয়ন কৰে নৃতত্ববিদ বা প্ৰাণিবিদ্যা লগত জড়িত যিসকল লোক তেওঁলোকে অধ্যয়ন কৰে আৰু সেই অনুসৰি বৰ্তমান সময়ৰ পৰা পাঁচৰ পৰা ছয় লাখ বছৰৰ পূৰ্বেই অৰ্থাৎ সেই যুগটোৰ নাম আছিলে প্লিষ্টচিন যুগ সেই যুগতেই পৃথিৱীত মানুহৰ আৱিৰ্ভাৱ হৈছে বুলি তেওঁলোকে এক ধাৰণা কৰে যদিও এই ধাৰণা সম্পূৰ্ণ সত্য বা একেবাৰে নিখুঁত বুলিও ক'ব নোৱাৰি এতিয়া মানুহৰ সৃষ্টি কেনেকৈ হ'ল এই সম্পৰ্কে ধাৰণা দিবলৈ যাওঁতে এই নৃততত্ববিদ বা প্ৰাণীবিদ্যাবিদসকলে কৈছিল যে বান্দৰ চিম্পাঞ্জী গৰিলা আদি স্তন্যপায়ী যিবোৰ পাণী আছে এই পাণীসমূহৰ পৰা কালক্ৰমত হোম'চেপিয়েন্স অৰ্থাৎ মানৱ জগতৰ সৃষ্টি হৈছিল আৰু তেনেদৰেই মানুহৰ আৱিৰ্ভাৱ হ'ল আৰু বৰ্তমানৰ যি অৱস্থা এই অৱস্থা পাইছেহি এতিয়া সমগ্ৰ পৃথিৱীত বিভিন্ন দেশ মহাদেশ আছে এই দেশ মহাদেশবিলাকৰ ক'তনো প্ৰথমে মানুহৰ আৱিৰ্ভাৱ হৈছিল এই সম্পৰ্কে যেতিয়া তেওঁলোকে অধ্যয়ন চলাইছিল তেতিয়া তেওঁলোকে কিছুমান তথ্য পাইছিল যে আফ্ৰিকা মহাদেশৰ মধ্যভাগত সাধাৰণতে মানুহৰ জন্ম হৈছিল বুলি তেওঁলোকে ক'ব বিচাৰে আৰু আমি যিকেইটা মানুহ মানৱ প্ৰজাতিৰ ভাগ পালোঁ নিগ্ৰৈত ককেশীয় আৰু মংগোলীয় এই ভাগকেইটা ক'ত ক'ত আছে চাই লোৱাচোন আফ্ৰিকাৰ উষ্ণ অঞ্চলত বসতি স্থাপন কৰা যিবিলাক লোক আফ্ৰিকা মহাদেশখন সাধাৰণতে উষ্ণতা বেছি বা সূৰ্যৰ তাপ বেছিকৈ পৰে আৰু সেই অঞ্চলটোত যিখিনি মানুহ বাস কৰে তেওঁলোক হৈছে নিগ্ৰৈত আৰু নিগ্ৰ বুলি ক'লে আমি সাধাৰণতে জানো টিভি বাতৰি কাকত এইবোৰত নিগ্ৰ মানুহবিলাক আমি দেখিছোঁ চুলিবোৰ কেঁকুৰা গাৰ চাল খুব ক'লা এই অঞ্চলৰ মানুহ সাধাৰণতে আফ্ৰিকা মহাদেশত থাকে তাৰপাছত দ্বিতীয়টো আমি পাইছিলোঁ ককেশ্ব আৰু এই ককেশ্ব লোকসকলৰ ছালৰ ৰং হৈছে বগা আৰু তেওঁলোক ইউৰোপৰ কিছু ঠাণ্ডা অঞ্চলত বাস কৰে ঠাণ্ডা অঞ্চলৰ মানুহবোৰ সাধাৰণতে বগা হয় তাৰপিছতে আমি পাইছোঁ মংগোলীয় মধ্য এছিয়াৰ কিছু উষ্ণ উষ্ণতাৰ অঞ্চলৰ মানুহবোৰক মংগোলীয় শ্ৰেণীৰ লোক বুলি কোৱা হয় আৰু তেওঁলোকৰ ছালৰ বৰণ হালধীয়া বৰণৰ বুলি কোৱা হয় এতিয়া এইখিনিয়ে আছিলে এই তিনিটা বিভি বিভিন্ন ভাগ আৰু এই ভাগ কেইটাৰ পিছত কিন্তু আৰু বহুতো সৰু সৰু ভাগ আছে আমি যি তিনিটা মানৱ গোষ্ঠীৰ কথা পঢ়িছোঁ এই তিনিটা মানৱ গোষ্ঠী সম্পৰ্কে বিস্তৃতভাৱে জানি লওঁ আহা প্ৰথমেই চাওঁ আহাঁ ককেশীয় গোষ্ঠী সম্পৰ্কে ইয়াৰ আগতে তোমালোকে এটা কথা মনত ৰাখিবা এই যে ভাগ কেইটা কৰা হৈছে এই ভাগকেইটা দেহ চুলিৰ গঠন আৰু ছালৰ ৰং এই তিনিটা ক্ষেত্ৰৰ ওপৰত নিৰ্ভৰ কৰি ইহঁতক ভাগ ভাগ কৰা হৈছে এতিয়া ককেশীয় গোষ্ঠী পূৰ্বতে উল্লেখ কৰিছোৱেই যে ককেশীয় গোষ্ঠীৰ লোকসকল হৈছে সাধাৰণতে বগা ছালৰ লোক আৰু এওঁলোক ইউৰোপীয় নৰ্দিক আলপাইন আৰু ভূমধ্য সাগৰীয় অঞ্চলত বাস কৰে দক্ষিণ এছিয়াৰ ইণ্ডো এৰিয়ানসকল পশ্চিম এছিয়াৰ চেমিটিক হেমিটিকসকল এই মানৱ গোষ্ঠীৰ অন্তৰ্গত ইয়াৰ উপৰিও এই মানৱ গোষ্ঠীৰ লোকসকল সাধাৰণতে পৃথিৱীৰ প্ৰায় সকলো ঠাইতে কম বেছি পৰিমাণে পোৱা যায় আৰু ঠাই অনুযায়ী যিহেতু জলবায়ুৰ তাৰতম্য হয় সেয়ে এই গোষ্ঠীৰ লোকসকলৰো ছালৰ কিছু তাৰতম্য দেখিবলৈ পোৱা যায় এছিয়াত বাস কৰা এই লোকসকলৰ ছালৰ বৰণ সাধাৰণতে বাদামী ৰঙৰ দেখিবলৈ পোৱা যায় আৰু নাকটো সাধাৰণতে জোঙা আৰু ঠেক এইবাৰ চাই লওঁ অহা নিগোধ গোষ্ঠীৰ বিষয়ে আমি যাক চমুকৈ নিগ্ৰহ প্ৰজাতিৰ লোক বুলিয়েই কওঁ এই প্ৰজাতিৰ লোকসকল সাধাৰণতে আফ্ৰিকা মহাদেশ এছিয়া মহাদেশৰ দক্ষিণ ভাৰত শ্ৰীলংকা দক্ষিণ পূব এছিয়া এইবোৰ ঠাইত তেওঁলোকে বসবাস কৰে চিত্ৰত নিগ্ৰ প্ৰজাতিৰ এজন লোকৰ ছবি দেখুওৱা হৈছে এতিয়া নিগ্ৰ কোনসকল তোমালোকে মনত ৰাখিবলৈ এটা সুবিধা কৰি দিছোঁ শুনা তোমালোকেতো চাউথৰ চিনেমা চোৱা এই চাউথৰ চিনেমাৰ যিবিলাক হিৰো ভিলেইনবিলাক থাকে যে কেনেকুৱা কলা ডাঙৰ ডাঙৰ মানুহবিলাক যে থাকে ওখ ওখ চুলিবোৰ অলপ কেঁকুৰা এনেকুৱা এই মানুহবোৰেই সাধাৰণতে নিগ্ৰ প্ৰজাতি বুলি আমি সাধাৰণতে ধৰি ল'ব পাৰোঁ আৰু তেওঁলোকৰ যি দেহৰ গঠন নিগ্ৰ প্ৰজাতিৰ দেহৰ গঠনো সেই একেই অৰ্থাৎ তেওঁলোক নিগ্ৰ প্ৰজাতিৰ লোক সাধাৰণতে দক্ষিণ ভাৰতৰ যিবোৰ কেৰেলা অঞ্চল এই অঞ্চলবোৰত সাধাৰণতে এই নিগ্ৰ প্ৰজাতিৰ লোক বাস কৰে এইবাৰ জানি লওঁ অহা মংগোলীয় গোষ্ঠী সম্পৰ্কে মংগোলীয় প্ৰজাতিৰ লোকসকল সাধাৰণতে মধ্য আৰু পূব এছিয়া আৰু দক্ষিণ পূব এছিয়াত বাস কৰে চীনা জাপানী কোৰিয়া ব্ৰহ্মদেশীয় থাইলেণ্ড ভিয়েটনাম খমেৰ মালয়েছিয়া এইবোৰৰ যিবিলাক লোক এই সকলোবিলাক হৈছে মংগোলীয় গোষ্ঠীৰ লোক এতিয়া এই লোকৰ যিবোৰ গঠন শাৰীৰিক গঠন বা ছালৰ ৰং তোমালোকে কেনেকৈ মনত ৰাখিবা আমাৰ অসমৰ যিবিলাক বড়ো কাৰ্বি মিচিং গাৰু ৰাভা লোকবিলাক যে আছে এই বেছিভাগ জনজাতিৰ লোকেই মংগোলীয় গোষ্ঠীৰ পৰা অহা গতিকে এই গাৰু কাৰ্বি মিচিং বড়ো লোকসকল দেখিবলৈ যেনেকুৱা মংগোলীয় গোষ্ঠীটো তেনেকুৱা ছবিত এটা মংগোলীয় গোষ্ঠীৰ মানুহৰ দেখুওৱা হৈছে তোমালোকে তেনেদৰেই মনত ৰাখিবা এইবাৰ চাওঁ আহা পৃথিৱীৰ প্ৰধান মানৱ গোষ্ঠীসমূহৰ বিস্তাৰ আৰু বিতৰণ সম্পৰ্কে আমি যি তিনিটা প্ৰধান মানৱ গোষ্ঠী পালোঁ ককেশীয় মংগোলীয় আৰু নিগ্ৰেইড এই মানৱ গোষ্ঠী তিনিটা পৃথিৱীৰ কোন কোন ঠাইত কেনেধৰণে বিতৰণ হৈ আছে এই সম্পৰ্কে ইয়াত দিয়া হৈ আছে কোৱা হৈছিলেই যে যিবোৰ নিগ্ৰ প্ৰজাতিৰ লোক তেওঁলোক সাধাৰণতে দক্ষিণ আফ্ৰিকাত বসবাস কৰিছিল ককেশীয় প্ৰজাতিৰ লোকসকল ইউৰোপৰ আৰু মংগোলীয় প্ৰজাতিৰ লোকসকল সাধাৰণতে মধ্য এছিয়াৰ বুলি কোৱা হৈছিল এতিয়া এই তিনিখন মহাদেশৰ যিবিলাক মানুহ বাস কৰিছিলে এই মানুহবোৰ কালক্ৰমত অন্য ঠাইলৈ বিভিন্ন কাৰণত প্ৰৱৰ্জন হ'বলৈ ধৰিলে ব্যৱসায়ৰ ক্ষেত্ৰত বা মানুহে কৃষি কৰ্ম কৰাৰ ক্ষেত্ৰত এঠাইৰ পৰা অন্য ঠাইলৈ গ'ল আৰু তেনেদৰে সমগ্ৰ পৃথিৱী জুৰি এই ককেশীয় মংগোলীয় আৰু নিগ্ৰ প্ৰজাতিৰ লোকসকল বিভি পৃথিৱীৰ বিভিন্ন ঠাইলৈ তেওঁলোক প্ৰবৰ্জিত হ'ল আৰু বিভিন্ন ঠাইতে তেওঁলোকক পোৱা গ'ল এতিয়া এখন পৃথিৱীৰ মানচিত্ৰৰ সহায়ত মানুহৰ যি জন্মস্থান ইয়াৰ পৰা কেনেকৈ অন্য ঠাইলৈ গ'ল এই সম্পৰ্কে দেখুওৱা হৈছে পূৰ্বতে উল্লেখ কৰা হৈছিলে যে দক্ষিণ আফ্ৰিকাত প্ৰথমে মানুহৰ আৱিৰ্ভাৱ হৈছিল বুলি নৃতত্ববিদসকলে ধাৰণা কৰে এই যে ৰঙা চিনেৰে দেখুৱাইছোঁ মানুহৰ জন্মস্থান বুলি দিয়া হৈ আছে এইখন হৈছে দক্ষিণ আফ্ৰিকা আৰু ইয়াতেই মানুহৰ আদি বা প্ৰথমতে জন্ম হৈছিল বুলি ধাৰণা কৰা হয় আৰু ইয়াৰ পৰা এইবোৰ এছিয়া উচেনিয়া দক্ষিণ উত্তৰ আমেৰিকা দক্ষিণ আমেৰিকা দক্ষিণ আফ্ৰিকা হৈ আছে এইটো ভুল হৈ আছে দেই এইটো হৈছে দক্ষিণ আমেৰিকা এইবোৰ অঞ্চললৈ তেনেকৈ মানুহৰ প্ৰৱৰ্জন হ'বলৈ ধৰিলে এইখন মানচিত্ৰৰ সহায়ত দেখুওৱা হৈছে ইয়াৰ পিছতে আৰু এখন পৃথিৱীৰ মানচিত্ৰৰ সহায়ত পৃথিৱীৰ প্ৰধান মানৱ গোষ্ঠীসমূহৰ বিতৰণ দেখুওৱা হৈছে ইয়াত বিভিন্ন চিহ্নৰে দেখুওৱা হৈছে নিগৈত প্ৰজাতিবোৰ কোনবিলাক আছে ককেশীয় মংগোলীয় অষ্ট্ৰেলীয় বোছমেন প্ৰশান্ত প্ৰশান্তীয় এই সকলোবিলাক প্ৰজাতি বা উপপ্ৰজাতিৰ মানুহবোৰ ক'ত কেনেকৈ বসবাস কৰিছে ইয়াত চিহ্ন সহায়ত দেখুৱাইছে তোমালোকে অকণমান চাই ল'বা এই মানচিত্ৰখনত দেখুওৱা বিভিন্ন জাতি উপজাতিৰ বিষয়ে কওঁতে ইয়াতে বুচমেনসকল বুলি যে দিয়া আছে এইটো কেতিয়াবা পৰীক্ষাত প্ৰশ্ন আহে এই লোকসকল ক'ত বাস কৰে উত্তৰটো হৈছে কালাহাৰী মৰুভূমি কালাহাৰী মৰুভূমিত বুচমেনসকলে বাস কৰে এতিয়া চোৱা এই যে বিভিন্ন ঠাইত মানুহবোৰ বিস্তৃত হৈ আছে এই বিস্তৃত হোৱা ঠাই অনুযায়ী লাহে লাহে ধৰ্মীয় গাঁথনি আৰম্ভ হ'বলৈ ধৰিলে বা ধৰ্মৰ যি মানুহৰ ধাৰণা এই ধাৰণা মানুহে লাভ কৰিবলৈ ধৰিলে এতিয়া মানুহে এক অদৃশ্য শক্তিৰ ওপৰত বিশ্বাস কৰে বা মানুহৰ এই পৃথিৱীৰ জন্ম ৰহস্য বা পৃথিৱীখন কেনেকৈ পৰিচালনা হৈ আছে এইসমূহৰ বিষয়ে ভাবিবলৈ লওঁতে কিছুমান এক নিৰ্দিষ্ট শক্তিৰ ওপৰত বিশ্বাস কৰিবলৈ ল'লে আৰু এনেকৈ বিশ্বাস কৰাৰ ফলত বিভিন্ন সামাজিক নিয়মাৱলী আহিল ৰীতি নীতি আহিল এইবোৰৰ জৰিয়তে বিভিন্ন মানুহৰ মাজত ধৰ্মৰ এক ধাৰণা নিগাজিকৈ বাস কৰিলে বা নিগাজিকৈ এক ধাৰণা স্থিতি হ'ল আৰু তেনেকৈয়ে বিভিন্ন ধৰণৰ ধৰ্মাৱলম্বী লোকসকলৰ আবিৰ্ভাৱ হ'ল হিন্দু ইছলাম খ্ৰীষ্টান জোদাই বা জী হিব্ৰু বৌদ্ধ কনফুচিয়াছ জৈন শিখ বা হাই এইবোৰ গোটেই পৃথিৱী জুৰি বিভিন্ন ধৰ্মাৱলম্বী লোকৰ বসবাস হ'বলৈ ধৰিলে পৃথিৱীত বিভিন্ন ধৰ্মাৱলম্বী লোক পোৱা যায় তাৰ ভিতৰত চাৰিটা ধৰ্মক প্ৰধান ধৰ্ম বুলি কোৱা হয় সেই চাৰিটা ধৰ্ম হৈছে খ্ৰীষ্টান ইছলাম হিন্দু আৰু বৌদ্ধ আৰু এই চাৰিটা ধৰ্মৰ মানুহেই পৃথিৱীত পঁয়সত্তৰ শতাংশ ঠাই অধিকাৰ কৰি আছে বা পৃথিৱীৰ মুঠ জনসংখ্যাৰ পঁয়সত্তৰ শতাংশ মানুহেই এই চাৰিটা ধৰ্মৰ মানুহ এইখন এখন মানচিত্ৰ দেখুওৱা হৈছে এই মানচিত্ৰত এই চাৰিটা ধৰ্মৰ মানুহবোৰ ক'ত কেনেকৈ বসবাস কৰি আছে এই সম্পৰ্কে দেখুওৱা হৈছে তোমালোকে কিতাপত ভালকৈ চাই ল'বা এতিয়া চোৱা বাকী পঁচিছ শতাংশ থাকিলে এই বাকীত থকা পঁচিছ শতাংশত শিখ জৈন কনফুচিয়াছ বাঁহাই জোদাই চীন দেশীয় বিভিন্ন ধৰ্মবিলাক জিন্তু বৈষ্ণৱ ইত্যাদি বিভিন্ন ধৰ্মৰ যিবিলাক সৰু সৰু ধৰ্ম আছে এই ধৰ্মবিলাকে বাকী পঁচিছ শতাংশ অধিকাৰ কৰিছে এতিয়া আমি প্ৰতিটো ধৰ্মৰ বিষয়ে কিছু সামান্য কথা জানি লওঁ আহা প্ৰথমেই দিয়া আছে হিন্দু ধৰ্মৰ বিষয়ে হিন্দু হৈছে সমগ্ৰ পৃথিৱীৰ এক প্ৰাচীনতম ধৰ্ম আৰু এই ধৰ্মৰ নামটো কেনেকৈ হিন্দু হ'ল তোমালোকক কওঁ শুনা আমাৰ ভাৰতবৰ্ষত সিন্ধু নামৰ এখন নদী আছে আৰু এই সিন্ধু নদীৰ পাৰত এক সভ্যতা গঢ় লৈ উঠিছিল বা পুৰণিকালত মানুহে বসবাস কৰিবলৈ লৈছিল আৰু এই বসবাস কৰা লোকসকলকেই পিছলৈ হিন্দু বুলি কোৱা হৈছিল সিন্ধু শব্দৰ পৰাই হিন্দু শব্দৰ আবিৰ্ভাৱ হ'ল আৰু এই সিন্ধু নদীৰ পাৰত বসবাস কৰা যি হিন্দু ধৰ্মাৱলম্বী লোক তেওঁলোকে সাধাৰণতে দেৱ দেৱীক বিশ্বাস কৰিছিল দেৱ দেৱীৰ আৰাধনা কৰিছিল পূজা পাৰ্বণ কৰিছিল এইবোৰ হৈছে হিন্দু ধৰ্মৰ বিভিন্ন ৰীতি নীতি আৰু বৰ্তমান সময়ৰ অৰ্থাৎ দুহেজাৰ ছয় চনৰ তথ্য অনুসৰি সমগ্ৰ পৃথিৱীত নব্বৈ কোটি হিন্দু ধৰ্মাৱলম্বী লোক পোৱা যায় আৰু ই পৃথিৱীৰ মুঠ জনসংখ্যাৰ চৈধ্য শতাংশ এইবাৰ চাওঁ অহা খ্ৰীষ্টান ধৰ্ম সম্পৰ্কে খ্ৰীষ্টান ধৰ্মৰ আৱিৰ্ভাৱ দুহেজাৰ বছৰ পূৰ্বে ইউৰোপৰ গ্ৰীক আৰু ৰোমান সভ্যতাক কেন্দ্ৰ কৰি গঢ়ি উঠিছিল আৰু এই খ্ৰীষ্টান ধৰ্ম হৈছে একেশ্বৰবাদী অৰ্থাৎ এজন ঈশ্বৰক তেওঁলোকে আৰাধনা কৰে আৰু এই খ্ৰীষ্টান ধৰ্মৰ দুটা প্ৰধান ভাগ ৰোমান কেথলিক আৰু এটা ভাগ হৈছে প্ৰুটেষ্টান্ত দুহেজাৰ ছয় চনৰ একেটা তথ্য অনুসৰিয়ে দুশ তেৰ কোটি লোক খ্ৰীষ্টান ধৰ্মাৱলম্বী লোক পোৱা যায় পৃথিৱীত আৰু এই খ্ৰীষ্টান ধৰ্মৰ মূল গ্ৰন্থখনৰ নাম তোমালোকে নিশ্চয় প্ৰত্যেকেই জানা সেইখনৰ নাম হৈছে বাইবেল এইবাৰ চোৱা ইছলাম ধৰ্ম সম্পৰ্কে ইছলাম ধৰ্মৰ আবিৰ্ভাৱ হৈছিল চৈধ্যশ বছৰ পূৰ্বে মধ্যপ্ৰাচ্যৰ মৰুভূমি অঞ্চলত আৰু ইছলাম ধৰ্মৰ যিজন ধৰ্ম পৰ্বতক তেওঁৰ নামটো তোমালোকে জানাই হজৰত মহম্মদ আৰু এই হজৰত মহম্মদেই যি ইছলাম ধৰ্মৰ বিভিন্ন ধৰ্মৰ বিষয়ে তেওঁ বাণী প্ৰচাৰ কৰিছিল আৰু এই ধৰ্মৰ বাণীসমূহত পোৱা যায় যে এই ইছলাম ধৰ্ম একেশ্বৰবাদী অৰ্থাৎ এজন ঈশ্বৰক যিজনক তেওঁলোকে আল্লাহ বা বিভিন্ন নামেৰে নামাকৰণ কৰে মুঠতে এজনেই ঈশ্বৰ এতিয়া এই ইছলাম ধৰ্মাৱলম্বী লোকৰো প্ৰধান ভাগ দুটা যেনেকৈ খ্ৰীষ্টান ধৰ্মৰ প্ৰধান ভাগ দুটা পাইছিলোঁ ইছলাম ধৰ্মৰ প্ৰধান ভাগ দুটা হৈছে চিয়া আৰু চুন্নী আৰু ইছলাম ধৰ্ম হৈছে পৃথিৱীৰ দ্বিতীয় বৃহৎ ধৰ্ম প্ৰথম ধৰ্মটো কি পৃথিৱীৰ খ্ৰীষ্টান তোমালোকে পাইছাই দুশ তেৰ কোটি লোক আছে খ্ৰীষ্টান ধৰ্মৰ লোক আৰু ইছলাম ধৰ্মৰ লোক হৈছে এশ পঁয়ত্ৰিছ কোটি আৰু এই তথ্যটো হৈছে দুহেজাৰ ছয় চনৰ তথ্য আৰু দুহেজাৰ ছয় চনৰ মতেদি পৃথিৱীৰ একৈছ শতাংশ লোকেই ইছলাম ধৰ্মাৱলম্বী লোক আৰু তেওঁলোকৰ প্ৰধান ধৰ্ম গ্ৰন্থখনৰ নাম হৈছে কুৰাণ এইবাৰ চাওঁ আহা বৌদ্ধ ধৰ্ম সম্পৰ্কে আমি যিদৰে খ্ৰীষ্টান ধৰ্মত যীশুখ্ৰীষ্টৰ নাম পাওঁ ইছলাম ধৰ্মত হজৰত মহম্মদৰ নাম পাওঁ ঠিক একেদৰে বৌদ্ধ ধৰ্মত আমি গৌতম বুদ্ধৰ নাম পাওঁ আৰু দুহেজাৰ পাঁচশ বছৰ পূৰ্বে এই ধৰ্মৰ উত্থান হৈছিল অন্য ধৰ্মবিলাকৰ আমি যেনেদৰে দুটা দুটা ভাগ পাইছোঁ ঠিক একেদৰে বৌদ্ধ ধৰ্মৰো ভাগ দুটা হীনায়ন আৰু মহায়ন পৃথিৱীৰ মুঠ জনসংখ্যাৰ ছয় শতাংশ লোকেই হৈছে বৌদ্ধ ধৰ্মাৱলম্বী লোক আৰু এই একেটা তথ্যই হৈছে দুহেজাৰ ছয় বৰ্ষৰ আৰু পৃথিৱীত আঠত্ৰিছ কোটি বৌদ্ধ ধৰ্মাৱলম্বী লোক পোৱা যায় এই ধৰ্ম যিখিনি আমি এতিয়া উল্লেখ কৰিলোঁ চাৰিটা ধৰ্ম এই ধৰ্মকেইটাই হৈছে পৃথিৱীৰ প্ৰধান প্ৰধান ধৰ্ম এই ধৰ্মৰ মূল গ্ৰন্থখন হৈছে ত্ৰিপিতক এতিয়া ইয়াৰ পিছত অন্যান্য যিবোৰ সৰু সৰু ধৰ্ম এইবোৰৰ বিষয়ে দিয়া হৈ আছে এখন তালিকা আকাৰত এই তালিকাখন চালে তোমালোকে বুজি পাবা ইয়াত ধৰ্মৰ ওপৰৰ পৰা তললৈকে জনসংখ্যাৰ আকাৰত যিবোৰ আটাইতকৈ বেছি আছে সেইটো একেবাৰে ওপৰত দিয়া হৈছে আৰু কমখিনি তললৈ এনেকৈ একাধিক্ৰমে দেখুওৱা হৈছে খ্ৰীষ্টান ধৰ্ম হৈছে আটাইতকৈ ডাঙৰ অৰ্থাৎ আটাইতকৈ বেছি মানুহে লোৱা ধৰ্মটোৱে হৈছে খ্ৰীষ্টান ধৰ্ম তাৰপিছতে আছে ইছলাম হিন্দু বৌদ্ধ জোদাই চীনদেশীয় লোকধৰ্ম শিখ ধৰ্ম এইবিলাক চীনদেশীয় লোকধৰ্মত যদিও তিনিশ নব্বৈ নিযুক্ত কিন্তু ইয়াৰ মাজতে আকৌ কেইবাটাও বিভিন্ন সৰু সৰু ভাগ আছে সেইকাৰণে ইয়াক ছয় নম্বৰত দিয়া হৈছে একেদৰে বিশ্বৰ প্ৰধান ধৰ্মগোষ্ঠীসমূহ ক'ত ক'ত কেনেকৈ আছে ইয়াৰ বিতৰণ দিয়া হৈছে মহাদেশ অনুযায়ী এছিয়াত হিন্দু ধৰ্মৰ মানুহ কিমান আছে আফ্ৰিকাত কিমান আছে ইউৰোপত খ্ৰীষ্টান ইছলাম বুদ্ধ জোদাই গোটেইবিলাক ভাগ ভাগকৈ দিয়া হৈ আছে এতিয়া চোৱা পৃথিৱীৰ প্ৰধান ধৰ্মীয় গোষ্ঠীসমূহৰ বিতৰণ এই বিতৰণটো ইতিমধ্যে দেখিছাই তোমালোকে ইয়াত মহাদেশ অনুযায়ী যি ভাগবোৰ দেখুওৱা হৈছে এইবোৰেই হৈছে পৃথিৱীৰ প্ৰধান ধৰ্মীয় গোষ্ঠীসমূহৰ বিতৰণ পৃথিৱীত থকা বিভিন্ন ধৰ্মৰ বিতৰণ সম্পৰ্কে জনাৰ আগতে আমি এই মানচিত্ৰখন চাই লওঁ আহা তালিকাত যিদৰে দিয়া হৈ আছে একেদৰে এই মানচিত্ৰখনৰ সহায়তো পৃথিৱীৰ বিভিন্ন ধৰ্মাৱলম্বী লোকসকলৰ বিতৰণ দেখুওৱা হৈছে খ্ৰীষ্টান ধৰ্মৰ যেনেকৈ ভাগবোৰ দিয়া হৈছিলে প্ৰটেষ্টান ৰোমান কেথলিক গ্ৰীক গোষ্ঠী ইছলাম ধৰ্মৰ চুন্নী আৰু চিয়া হিন্দু ধৰ্মৰ লোকসকল বৌদ্ধ ধৰ্মৰ চীন দেখীয় বৌদ্ধখিনিক বেলেগকৈ দেখুওৱা হৈছে কনফুচিয়াছ আৰু চিনটো যি দুটা হৈছে বৌদ্ধ ধৰ্মৰ দুটা ডাঙৰ ভাগ এমিনিষ্ট এইবিলাক সকলোবিলাক ইয়াত দেখুওৱা হৈছে সাংকেতিক চিহ্ন দিয়া হৈছে আৰু সেই অনুযায়ী গোটেই পৃথিৱীতে পৃথিৱীৰ মানচিত্ৰখনত ইয়াৰ বিতৰণ দেখুওৱা হৈছে তোমালোকে চাই ল'বা এইখিনিলৈকে আমি পৃথিৱীৰ বিভিন্ন ধৰ্ম সম্পৰ্কে বিতৰণ আৰু ইহঁতৰ ভাগসমূহ পালোঁ এতিয়া আমি ভাৰতবৰ্ষৰ ক্ষেত্ৰত যদি চাওঁ তেতিয়াহ'লে দেখিবলৈ পাম যে ভাৰতবৰ্ষ হৈছে এখন হিন্দু প্ৰধান ৰাষ্ট্ৰ আৰু দুহেজাৰ এক বৰ্ষৰ লোকপিয়লৰ তথ্য অনুসৰি একাশী দশমিক চাৰি শতাংশ লোকেই হিন্দু ধৰ্মাৱলম্বী লোক আৰু ইছলাম ধৰ্মৰ লোক হৈছে ভাৰতবৰ্ষত বাৰ দশমিক চাৰি শতাংশ খ্ৰীষ্টান ধৰ্ম আছে দুই দশমিক তিনি শতাংশ শিখ ধৰ্ম হৈছে এক দশমিক ন শতাংশ আৰু বৌদ্ধ ধৰ্ম আছে শূন্য দশমিক আঠ শতাংশ ইয়াৰ বাহিৰেও সৰু সৰু যিকেইটা ধৰ্ম আছে সেইকেইটাও একেবাৰে কম পৰিমাণে পোৱা যায় আৰু আমি অসমৰ ক্ষেত্ৰত যদি চাওঁ তেতিয়াহ'লে দেখিবলৈ পাম যে অসমৰ মুঠ জনসংখ্যা চৌষষ্ঠি দশমিক ন শতাংশই হৈছে হিন্দু ধৰ্মাৱলম্বী লোক ত্ৰিছ দশমিক ন শতাংশ ইছলাম ধৰ্মৰ লোক তিনি দশমিক সাত শতাংশ খ্ৰীষ্টান ধৰ্মৰ লোক শূন্য দশমিক দুই শতাংশ বৌদ্ধ ধৰ্মৰ লোক শূন্য দশমিক এক শতাংশ শিখ আৰু শূন্য দশমিক এক শতাংশ হৈছে জৈন ধৰ্মাৱলম্বী লোক ছাত্ৰ ছাত্ৰীসকল এইখিনি আছিলে মানৱ ভূগোলৰ পৃথিৱীৰ মানুহ সম্পৰ্কে মূল কথা এতিয়া ইয়াৰ পিছত প্ৰশ্নাৱলীত কি কিনো প্ৰশ্ন দিয়া হৈ আছে আমি চাওঁচোন আহা মানৱ ভূগোলৰ এটি সংজ্ঞা দিয়া আৰু ইয়াৰ প্ৰধান শাখাবোৰ উল্লেখ কৰা মানৱ ভূগোল কাক কয় এই সম্পৰ্কে লিখিবা যিখিনি এই ভিডিঅ'টোৰ প্ৰথমৰখিনিত কৈছোঁ আৰু শাখাসমূহৰ কথাটো ক'লোৱেই এইখিনি তোমালোকে লিখিব পাৰিবা মানৱ ভূগোলৰ বিষয়বস্তু সম্পৰ্কে চমুকৈ লিখা বিষয়বস্তুনো কি মানুহে মানৱ ভূগোলে কি অধ্যয়ন কৰে সেই অধ্যয়নৰ কথাবোৰ লিখিব লাগিব প্ৰাকৃতিক ভূগোলৰ লগত মানুহৰ সম্পৰ্ক তেনেকৈ মানৱ জাতি বুলিলে কি বুজা এইখিনি গোটেই প্ৰশ্নকেইটা তোমালোকে উত্তৰসমূহ কৰি থবা আৰু যদি কিবা প্ৰশ্নৰ উত্তৰ কৰিব নোৱাৰা তেতিয়া কমেণ্ট কৰি জনাবা আমি ইয়াৰ পিছৰ ভিডিঅ'ত তোমালোকৰ প্ৰশ্নৰ উত্তৰসমূহ দিবলৈ চেষ্টা কৰিম তোমালোকে ভিডিঅ'সমূহ চাই যদি ভাল পাইছা তেনেহ'লে লগৰ বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰাৰ লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিবা ধন্যবাদ